মারাত্মক কোভিড 19 আক্রান্ত সয়াইদের এটি কনমানি হরিয়ানার পৰা পিতৃ মাতৃৰ হৈতে গুৰগাঁৱৰ পৰা বাছেৰে আহিছিল এবছৰীয়া ৰিয়ান পাঁচ দিনৰ পূৰ্বে কোভিড 19 পজিটিভ বুলি চিনাক্ত হৈছিল শিশুটিৰ পিতৃ ভাস্কৰ লাহন বহিরাজ্যৰ পৰা ককাকাইটাকৰ ওচৰলৈ উভতি আহি জীৱনৰ অগ্নি পৰীক্ষাৰ সন্মুখীন হৈছে এবছৰীয়া ৰিয়ান কনমানি ৰিয়ানৰ আশু আৰোগ্য কামনা কৰি ছ'চিয়েল মিডিয়াত বিভিন্নজনে জনাইছে প্ৰাৰ্থনা এই কনমানিটিৰ দেহত ধৰা পৰিছে কোভিড 19 ভাইৰাছ শিশুটিৰ পিতৃ ভাস্কৰ লাহনে পত্নী আৰু পুত্ৰৰ সৈতে হাৰিয়ানাৰ গুৰগাঁৱৰ পৰা বাছেৰে আহি অসমৰ চৰাইদেউৰ সোণাৰীৰ বাহবাৰী গাঁৱৰ নিজা বাসগৃহলৈ ঘূৰি আহিছিল হেঁপাহেৰে পাঁচ দিনৰ পূৰ্বে কোভিড 19 পজিটিভ বুলি চিনাক্ত হোৱা ভাস্কৰ লাহনক চৰাইদেউ জিলা প্ৰশাসনে সোণাৰীৰ পৰা উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড়লৈ প্ৰেৰণ কৰাৰ পিছতেই এইবাৰ কোভিড 19 পজিটিভ পোৱা গ'ল কণমানি ৰিয়ানৰ গাটো চৰাইদেউ জিলা প্ৰশাসনৰ তৎপৰতাত মঙলবাৰে নিশাই মাতৃপুত্ৰক উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড়লৈ 108 এম্বুলেন্স সেৱাৰে প্ৰেৰণ কৰা হয় এই দুৰ্ভাগ্যজনক ঘটনা পোহৰলৈ অহাৰ পিছতেই ছ'চিয়েল মিডিয়াত অজস্ৰজনে এই তিনিজনীয়া পৰিয়ালটোৰ আৰোগ্যৰ বাবে অদৃশ্যজনৰ ওচৰত প্ৰাৰ্থনা জনাইছে সোণাৰীৰ পৰা হানচেং কোঁৱৰ নিউজ 18 অসম নৰ্থ ইষ্ট দুৰ্ভাগ্যৰ লগ এৰা নাই বন্তি শইকীয়াক নিজৰ চিকিৎসাৰ বাবে দিল্লীলৈ গৈ ইটোৰ পিছত সিটোৰ দুৰ্যোগৰ সন্মুখীন হৈছে মহিলাগৰাকী কোভিড 19 আক্ৰান্ত হ'ল এবাৰ দ্বিতীয়বাৰৰ বাবে চিকিৎসাৰ বাবে গৈ মৃত্যু ঘটিছিল স্বামীৰ দুৰ্ভাগ্যৰ লগ এৰা নাই বন্তি শইকীয়াক নিজৰ চিকিৎসাৰ বাবে গৈ ইটোৰ পিছত সিটো দুৰ্যোগৰ সন্মুখীন হৈছে মহিলাগৰাকী কোভিড 19 আক্রান্ত হল দ্বিতীয়বারের চিকিৎসার বাবে 10 মার্চত দিল্লীলৈ গৈছিল বোকাখাটৰ মহিলাগৰাকী স্বামী অজিত শইকীয়ার মৃত্যু হৈছিল কোভিড 19 আক্রান্ত হৈ দিল্লীতেই শইকীয়া দম্পতীসহ কোভিড 19 আক্রান্ত হৈছিল কঙ্কনজ্যোতি বৰা নামৰ যুৱকজনক বন্তি শইকীয়া আৰু সহযোগী কংকনজ্যোতি বৰাক 22 মে'ত এখন ইন'ভা গাড়ীৰে চৰকাৰী উদ্যোগত অনা হৈছিল বোকাখাটলৈ দিল্লীৰ পৰা অহাৰ পিছতে কোৱাৰেণ্টাইনত ৰখা হৈছিল কহৰাৰ প্ৰশান্তি লজত কোৱাৰেণ্টাইনত থকা বন্তি শইকীয়াক ইতিমধ্যেই JMCHলৈ প্ৰেৰণ কৰা হয় উল্লেখযোগ্য যে স্বাস্থ্য বিভাগৰ তথ্য অনুসৰি কোভিড 19 প্ৰথম আক্ৰান্ত ব্যক্তিৰ নিগেটিভ হোৱাৰ পিছত পুনৰ আক্ৰান্ত হোৱাৰ হয়তো দেশৰ ভিতৰত বন্তি শইকীয়াই প্ৰথম উল্লেখযোগ্য যে কৰোণা ভাইৰাছৰ উৎপত্তিস্থল ইউহানতো সংঘটিত হৈছিল এনে ঘটনা কোভিড 19 আক্ৰান্ত হৈ আৰোগ্য লাভ কৰা ব্যক্তি পুনৰ আক্ৰান্ত হৈছিল কোভিড 19 আৰু বন্তি শইকীয়াৰ ক্ষেত্ৰতো ঘটিল একেই ঘটনা বন্তি শইকীয়া স্বাস্থ্য বৰ্তমান সুস্থ হৈ আছে তেওঁ একো তেনেকুৱা হেৰি প্ৰব্লেম নাই তথাপিও যিহেতু তেওঁ এগৰাকী কেঞ্চাৰ ৰোগী হয় তো সেইকাৰণে আমি এইটো তেওঁক যোৰহাট মেডিকেল কলেজত শ্বিফ্ট কৰিম বোকাখাটৰ পৰা প্ৰদ্যুৎ মহন্ত ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মেঘালয়ৰ ভিন্ন প্ৰান্ততো বান আৰু ভূমিস্খলনে চলাইছে সংহাৰ বিশেষকৈ জয়ন্তীয়া পাহাৰ জিলাত ভূমিস্খলন হৈছে ভয়ংকৰ ৰূপত মেঘালয়ত মুখলধাৰ বৰষুণ অসমত বিভীষিকা প্ৰথমে চাওক এই দৃশ্যলৈ এই পথছোৱালৈ মন কৰি থাকক ৰ'ব দৃষ্টি আঁতৰাই নিনিব চাওক প্ৰবল জলস্ৰোতত উটি গ'ল এই পথছোৱা কামৰূপ জিলাৰ বকুৰ চুকুনিয়া পাৰা হাইম সংযোগী পথৰ উলুপাৰাত ঘটিল এই ঘটনা সম্প্ৰতি বিচ্ছিন্ন হৈ পৰিছে এই পথছোৱাৰ যাতায়ত মেঘালয়ৰ পৰা নামি অহা পানীৰ প্ৰকোপ বৃদ্ধি হোৱাৰ ফলতেই বকুৰ বিভিন্ন অঞ্চল পূৰ গৈছে পানী
বুৰ গৈছে বকু আৰক্ষী থানা বন বিভাগৰ কাৰ্যালয়লৈ। লকডাউনৰ মাজতে ধাৰাষাৰ বৰষুণ আৰু মেঘালয়ৰ পৰা নামি অহা পানীৰ বাবে আহুকালত ভুগিছে বকুৰ বহুকেইখন গাঁৱৰ বাসিন্দা। এইবাৰ এই দৃশ্যলৈ মন কৰক, মেঘালয়ৰ গাৰুপাহৰ পানীয়ে নষ্ট কৰিছে অসমৰ হেজাৰ হেজাৰ বিঘা ধান খেতি। অসম মেঘালয় সীমান্তৱৰ্তী মানকাছৰৰ পূৰ্বাঞ্চল আৰু দক্ষিণ শালপাৰাৰ শালকাটা পালাডবা ধেনাৰপতি গাঁও পঞ্চায়তৰ অধীনত থকা হাজাৰ হাজাৰ বিঘা কৃষিভূমি এতিয়া পানীৰ তলত। কেৱল অসমতেই নহয়, প্ৰচুৰ বৃষ্টিপাতে মেঘালয়তো আনিছে ব্যাপক দুৰ্যোগ। খহিছে পাহাৰৰ মাটি, পানত পৰিছে পথাৰ। চাওক মেঘালয়ৰ ক্ষয় ক্ষতিৰ এক চমুৱা ভাগ। বহি গৈছে পথ, ঘৰৰ ওপৰতো পৰিছে পাহাৰৰ মাটি। এয়া পশ্চিম জয়ন্তীয়া পাহাৰ জিলাৰ দৃশ্য। ইতিমধ্যে মেঘালয় প্ৰশাসনে ৰেড এলাৰ্ট জাৰি কৰিছে জিলাখনত। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। গোলাঘাটৰ চিকিৎসালয়ত নিশা তীব্ৰ উত্তেজনা। কোভিড 19 চিকিৎসালয়ত খোৱাৰ অনুপযোগী খাদ্য যোগান ধৰাত অভাৱনীয় পৰিস্থিতিৰ সূত্ৰপাত ঘটে। একাংশ ৰোগীয়ে বিছনা এৰি বাহিৰলৈ ওলাই যোৱাৰ চলালে চেষ্টা। গোলাঘাটৰ চিকিৎসালয়ত নিশা উত্তেজনা। কোভিড 19 চিকিৎসালয়ত খাবৰ অনুপযোগী খাদ্য যোগান ধৰাত অভাৱনীয় পৰিস্থিতি। নিশা একাংশ ৰোগীয়ে বিছনা এৰি বাহিৰলৈ ওলাই যোৱাৰ চেষ্টা চলাইছিল। গোলাঘাটৰ শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ৰ কোভিড 19 চিকিৎসালয়ত ৰাতিৰ ৰাহাৰ যোগানৰ পিছতেই সৃষ্টি হয় এই হুলস্থুলীয়া পৰিৱেশৰ। ৰোগীসকলক আধা সিজা ভাত যোগান ধৰাত ক্ষোভিত হৈ পৰে একাংশ ৰোগী। চিকিৎসালয়খনত চিকিৎসাধীন হৈ আছে মুঠ 83 ৰোগী। আধা সিজা ভাত যোগানৰ কথা স্বীকাৰ কৰিছে কৰ্মচাৰীও। ইফালে যি সময়ত লকডাউনৰ ফলত এমুঠি খাদ্যৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে দৰিদ্ৰজনে, সেই সময়ত খাদ্য যোগানক কেন্দ্ৰ কৰি চিকিৎসালয়ৰ ভিতৰচৰাত এইদৰে একাংশ ৰোগীয়ে হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি কৰাক লৈ প্ৰতিক্ৰিয়াৰো সৃষ্টি হৈছে। গোলাঘাটৰ পৰা ইউনুছ আলী, নিউজ 18 অসম নৰ্থ ইষ্ট। করিমগঞ্জৰ ঝেৰঝেৰি গাঁৱত এটা জঘন্য কাণ্ড। কেইবাজনো পুৰুষে নিৰ্মমভাৱে প্ৰহাৰ কৰিলে এগৰাকী মহিলাক। এনৃশংস ঘটনাৰ পিছতে আৰক্ষীৰ জালত পৰিল সাতটাকৈ নৰপিশাচ। নিৰ্মম ঘটনা। এগৰাকী মহিলাৰ ওপৰত বৰ্মতা ওলাল এপাল পুৰুষ। হাতে হাতে লাঠি, অসহায় মহিলাগৰাকীক প্ৰহাৰ কৰিছে নিৰ্মমভাৱে। কোৰ মাৰিবলৈ কুণ্ঠাবোধ কৰা নাই এইকেইটা কাপুৰুষ। আক্ৰমণৰ বলি হোৱা মহিলাগৰাকীৰ সৈতে আছে এজন পুৰুষ। পুৰুষজনকো হাত ভৰি বান্ধি যেই যেনেকৈ পাৰে চৰ কোৰ লাঠি মাৰিছে উন্মত্ত যুৱকৰ দলটোৱে। করিমগঞ্জৰ পাথাৰকান্দি সমষ্টিৰ ঝেৰঝেৰি গাঁৱৰ ঘটনা এয়া। এই মহিলাগৰাকী স্বামী হাৰা। মহিলাগৰাকীৰ বিৰুদ্ধে আছে পৰপুৰুষৰ সৈতে সম্বন্ধ থকাৰ অভিযোগ।
আর মহিলাগৰাকীৰ হৈতে একেলগে পুৰুষজনক পাই এনেদৰে নিৰ্মমভাৱে অত্যাচাৰ চলালে একে গাঁৱৰে কেইটামান উদন্ত এগৰাকী অসহায় মহিলাক চৰকৰ লাঠি সদায় চলালে নিৰ্মম অত্যাচাৰ ঘটনার পাছতে অত্যাচারের বলি হওয়া মহিলাগৰাকীয়ে গোচর দরে রাজা পিরসা থানাত আরক্ষী ভিডিও ফুটেজের ভিত্তিত গ্রেপ্তার করে অসহায় মহিলার উপর বর্মতা লওয়া সাতটা দুর্বৃত্ত গ্রেপ্তার দুলালুদ্দিন আব্দুল আজিম রকিবুল হক সাদুদ্দিন নামের চারিজনের আন তিনজনক বর্তমান আটাইকে ন্যায়িক জিম্মালয় প্রেরণ করেছে করিমগঞ্জের মুখ্য ন্যায়িক দণ্ডাধীশের আদালতে ঘটনাটোয় লজ্জানতক করা স্থানীয় লোকের দাবি দুঃখী বিহক কঠোরত মানে যেভাবে এই মেটায় নির্যাতন করা হয়েছে যারা উপযুক্ত যারা নির্যাতন করছে তারা উপযুক্ত শাস্তি হোক এটা আমরা প্রশাসনের কাছে আবেদন করি আর কিন্তু আমরা চাই আর এই জিনিসটারে অন্ততপক্ষে এটার খুব ব্যবস্থিত আমরা প্রশাসনও এটা আমরা দাবি জানাইছি এমনকি আমার বিধায়কের কাছে আমরা এই দাবিটা জানাইছি যেন আমরা এটা সুব্যবস্থাটা আমরা পাই যারা দোষী আছে তারা এই মানে কোর্টের করোনার সংহারী রূপ লওয়া বিশ্বর প্রায়বোৰ দেশতে এতিয়া নতুনক করোনা সংক্রমণ ঘটা নাই বিপরীতে ভারতত ক্রমে বৃদ্ধি পাইছে করোনা সংক্রমণ সংক্রমণের ক্ষেত্র ভারতের স্থান হয়েছে এতিয়া চতুর্থ ভারত প্রতিদিনে পাঁচ ছয় হাজারক বৃদ্ধি পাবলৈ ধরেছে করোনা আক্রান্তর সংখ্যা দেশত দ্রুতগতিত বৃদ্ধি পাইছে করোনা আক্রান্তর সংখ্যা আক্রান্তর সংখ্যায় অতিক্রম করলে দেড় লাখর সীমা শেহতীয় প্রতিদিনে বৃদ্ধি পাইছে পাঁচ ছয় হাজার কোটি বিগত চব্বিশ ঘণ্টাত বৃদ্ধি পায় সাড়ে ছয় হাজার করোনা আক্রান্ত বর্তমান প্রায় এক লাখ বাউন্ন হাজারে আক্রান্তর সংখ্যার দিকে বিশ্বর দশম স্থানত আছে ভারত আমেরিকা ব্রাজিল রাশিয়া স্পেইন ব্রিটেন ইটালি ফ্রান্স জার্মানি তুরস্কর পিছতে ভারত প্রথম অবস্থাত করোনায় সংহার চলা চীন ইটালি আমেরিকা স্পেইনত এতিয়া নতুনক সংক্রমণ ঘটা নাই বর্তমান দ্রুত সংক্রমণ ঘটার ক্ষেত্র শীর্ষত আছে মেক্সিকো চব্বিশ ঘণ্টাত তিনি হাজার চারিশ পঁচপন্নগী সংক্রমণ ঘটা মেক্সিকোত মুঠ আক্রান্তর সংখ্যা চৌসত্তর হাজার পাঁচশো ষাটগী মেক্সিকোর পিছতে বিগত চব্বিশ ঘণ্টাত দুই হাজার এশ সাতচল্লিশগী আক্রান্তরে দ্বিতীয় স্থানত আছে ব্রাজিল এক হাজার চারিশ ছয়চল্লিশগীরে তৃতীয় স্থানত আছে পাকিস্তান আর বিগত চব্বিশ ঘণ্টাত এক হাজার তিরাশীগী করোনা আক্রান্তর সংখ্যার চতুর্থ স্থানত আছে ভারত পাকিস্তানত মুঠ আক্রান্তর সংখ্যা উনষাটি হাজার এশ একাৱন্নগৰাকী দেশখনত বর্তমানলৈ কোভিড নাইন্টিন আক্রান্ত হয়ে মৃত্যু ঘটিছে এক হাজার চারিশ ছয়চল্লিশগৰাকী লোকর ভারতত বর্তমানলৈ কোভিড নাইন্টিন আক্রান্ত হয়ে মৃত্যু হওয়া লোকর সংখ্যা চারি হাজার তিনিশ ছয়চল্লিশগৰাকী বিগত চব্বিশ ঘণ্টাত মৃত্যু ঘটিছে প্রায় এশ সত্তরগৰাকী লোকর দেশের ভিতর বাউন্ন হাজারের অধিক লোকর সংক্রমণে শীর্ষত আছে মহারাষ্ট্র সতেরো হাজারের অধিক লোকর সংক্রমণে দ্বিতীয় স্থানত আছে তামিলনাডু একত্রিশ মেত অন্ত পড়ব চতুর্থ পর্যায়ের লকডাউন হয়তো কেন্দ্রের বিপরীতে রাজ্যসমূহে নির্ধারণ করব নতুন নীতি নিয়ম এতিয়া সকলোরে এটাই চিন্তা প্রথম অবস্থাত করোনায় সংহার চলা বিশ্বর বিভিন্ন দেশের পর করোনার সংহার অন্ত করার সময়ত লকডাউনের অন্তিম পর্যায়ত ভারতে কেনেদরে প্রতিহত করে করোনা ভাইরাসের সংক্রমণ নিউজ ডেস্ক রিপোর্ট নিউজ এইটিন অসম নর্থ ইস্ট লাডাখৰ চীন ভাৰত সীমান্তত এতিয়া যুদ্ধ সদৃশ পৰিস্থিতি যুদ্ধ বা চীনে সীমান্তত সেনা সঞ্চালন কৰাৰ পিছত ভাৰতেও সেনা নিয়োজিত কৰিছে বিগত সময়ছোৱাত চীনে কেইবাবাৰো এল এ চি অতিক্ৰম কৰাত দুই দেশৰ সৈন্যৰ মাজত হতাহতিৰ ঘটনা সংঘটিত হৈছিল তাৰ পিছত চীনে আগ্ৰাসী ৰূপ ধাৰণ কৰে সীমান্তৰ পৰিস্থিতি অধিক অৱনতি হোৱাৰ পিছত বিষয়টোক লৈ তৎপৰ হৈ পৰিছে মোদী চৰকাৰ আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উচ্চস্তৰীয় বৈঠক অনুষ্ঠিত কৰি পৰিস্থিতিৰ পৰ্যালোচনা কৰে কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং এন এছ এ অজিত ডোভালে এল এ চিৰ পৰিস্থিতি সূক্ষ্মভাৱে নিৰীক্ষণ কৰি আছে চৰকাৰৰ মতে চীনৰ পিপলছ লিবাৰেচন আৰ্মীয়ে লাডাখৰ একৰ পৰা তিনি কিলোমিটাৰ পৰ্যন্ত ভাৰতৰ
সীমাত আহি প্ৰৱেশ কৰিছিল ভাৰতীয় কৃত্ৰিম উপগ্ৰহৰ জৰিয়তে চীনৰ সেনাৰ সঞ্চালন নিৰীক্ষণ কৰি আছে বৰ্তমান আৰু ভাৰতে লেহত থকা আজি সেনাৰ তিনিটাকৈ ডিভিজন লাডাখলৈ ইতিমধ্যে প্ৰেৰণ কৰিছে রাজ্যত বানর তাণ্ডব করোনা মহামারীর ভয়াবহতার মাজতে রাজ্যর জিলায় জিলায় বানর সংহারী রূপ মাজুলীত সত্য হল নিউজ এইটিনের আশঙ্কায় মাজুলীর কাকরিকটা গোয়াল গাঁত সিগিছে মথাউরির স্লুইস গেট গোয়ালপাড়ার রংজুলি কায়স্থপাড়াত বাঢ়নি পানির উটি গোল এজন কলেজিয়া ছাত্র প্রবল সোঁতত ছিঙিল মথাউরি এই দৃশ্য মাজুলীর মাজুলীর কাকরিকটা গোয়ালগাঁওত ছিঙিল মথাউরি স্লুইস গেট স্লুইস গেটৰ ওপৰৰ পৰা হেঁচা আৰু ইয়াৰ ফলত হ'ব পৰা বিপদৰ সম্ভাৱনা ব্যক্ত কৰি নিউজ এইটিনে প্ৰচাৰ কৰিছিল বাতৰি নিউজ এইটিনৰ বাতৰি সত্য প্ৰতিপন্ন কৰি এইদৰে পানীৰ প্ৰবল খুঁটে ছিঙি নিয়ে স্লুইস গেট পৰিৱেশৰ সৃষ্টি হ'ল মাজুলীৰ কাকৰিকটাত গোৱালগাঁও নামনি মাজুলীৰ 40খনৰ অধিক গাঁও কৃষকলৈ আহিছে ভাবুকি জলসম্পদ বিভাগৰ দায়িত্বহীনতা আৰু ঠিকাদাৰ গাফিলতিৰ ফলতে ৰাইজে জীয়াতু ভুগিব লগা হৈছে বুলি অভিযোগ উঠিছে মাজুলী ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ গাফিলতি আৰু প্লাছ ঠিকাদাৰ ৰঞ্জন কুটুমৰ গাফিলতিত আমি আজি এটা বানৰ তাণ্ডৱ দেখিবলৈ পাইছোঁ আনহাতে ক্রমান্বয়ে বৃদ্ধি পাব ধরেছে ব্রহ্মপুত্রের জলস্তর প্রতি ঘণ্টাত 8 সেন্টিমিটার বৃদ্ধি জলস্তর গুয়াহাটির ব্রহ্মপুত্রের জলস্তর 47.79 মিটার গুয়াহাটির ব্রহ্মপুত্রের বিপদসীমা 49.68 মিটার 8-9 সেন্টিমিটার বাড়ি আছে যাকালি রাতেপা আসলে 47.63 মিটার আর আজ বর্তমান আছে 47.88 মিটার বৰপেটাৰ হৰ্থেবাৰীটো বানৰ তাণ্ডৱ প্ৰথমটো বানতে বুৰিল হৰ্থেবাৰী বুঢ়াদিয়া নৈ বাহনি পানীয়ে বুৰালে হৰ্থেবাৰী বটিয়া অঞ্চল একাধিক লোকৰ বাসগৃহৰ ভিতৰত এককাল পানী বুঢ়াদিয়া নদীৰ মথাউৰিটো আমাৰ বন্ধা হোৱা নাই অন্তৰ্গত বৰ্ণী খনিয়াদি আধিয়াৰপাৰা মেলিকিপাৰা আদি বিস্তীৰ্ণ অঞ্চল জলমগ্ন তথা হাজাৰ হাজাৰ কৃষিভূমি বিনষ্ট হৈছে বৰ্তমান পানীৰ তলত আছে ধান খেতিসমূহ নলবাৰীত বুঢ়াদিয়াৰ মথাউৰি ছিঙি যোৱাত সৃষ্টি হৈছে তাণ্ডৱৰ ইফালে নলবাৰীত জিলা কাৰাগাৰো বানৰ কবলত জিলা কাৰাগাৰৰ মূল প্ৰৱেশদ্বাৰৰ লগতে কাৰাগাৰৰ কৰ্মচাৰী আৱাসগৃহত সোমাল পানী এই আমাৰ এই জেলখনৰ অৱস্থা আজি নহয় আজি বহু বছৰ আগৰ পৰা হৈ আছে এইটো আমাৰ লিখিত অভিযোগ ওপৰ মহলক প্ৰতি বছৰেই জনাই থকা হৈছে বানত বুৰিল তিনিচুকীয়া বাৰেগুৰি গৰিয়াটিং বৃহত্তৰ অঞ্চল মথাউৰি নিৰ্মাণৰ কাম সম্পূৰ্ণ নোহোৱাৰ বাবে প্লাবিত হ'ল ন ন অঞ্চল বানৰ ফলত ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানতো জীৱ জন্তুৰ বিলয় সমগ্ৰ অসমত বানপানীয়ে যিটো হাহাকাৰ অৱস্থাৰ সৃষ্টি কৰিছে এইটোত আমি সঁচাকৈ উদ্বেগ প্ৰকাশ কৰিছোঁ তিয়কুটো নেৰানেপেৰা বৰষুণৰ ফলত ফেনে ফুটুকাৰে উফন্দি উঠিছে নদ নদী ব্ৰহ্মপুত্ৰৰ পানীয়ে বুৰালে জাজিমুখৰ বহু অঞ্চল জাজিমুখৰ পাৰ্কত বন্ধ কৰি দিয়াৰ ফলত সংযোগ বিচ্ছিন্ন হৈ পৰিছে জবংগাঁও শগুনপাৰা বৰমথাউৰি আদি গাঁও ইপিনে গোৱালপাৰাৰ মালদেৰা নদীৰ বাঢ়নি পানীত উটি গ'ল এজন কলেজীয়া ছাত্ৰ নদীত লগৰীয়াৰ সৈতে গা ধুবলৈ গৈছিল সঞ্জীৱ দাস নামৰ যুৱকজন গা ধুই থাকোঁতে হঠাৎ ঢল পানীৰ কোবাল সোঁতত উটি যায় যুৱকজন
ব্যুরোর রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। বারিষা আহিলে কপি উঠে মরিগাঁওর লাহরীঘাটবাসীর বুকু। বারিষা আরম্ভ হওয়ার লগে লগে মরিগাঁওর লাহরীঘাটত সৃষ্টি হয়েছে ভয়াবহ পরিবেশের। নিত চপরা চপরে খহিবলে লৈছে ব্রহ্মপুত্রর পার। তার সমান্তরালক বানর আশঙ্কাত ভুগিছে লাহরীঘাটবাসী। বুধবারে লাহরীঘাটত বান আর খহনিয়ার পরিস্থিতি বুঝ লোবলৈ উপস্থিত হয় মরিগাঁও অগ্নি আপাতকালীন সেবা আর ভারতীয় সেনার দল। উল্লেখযোগ্য যে ভারতীয় সেনার দলটোয়ে মরিগাঁওত লাহরীঘাট ধুরাগাঁও মায়ঙকে ধরে কেবাটাও অঞ্চল পরিদর্শন করে। আমি মরিগাঁও অগ্নি আর আপৎকালীন সেবা কেন্দ্রের পর আজি আমি এই যেখানে লাহরীঘাট বলে নয় গোটাই মরিগাঁও ডিস্ট্রিক্ট আমি বানর কবল যেখানে এফেক্টেড এরিয়া ফ্লাড এফেক্টেড এরিয়া সেইখানে আমি পর্যবেক্ষণ করবলে আছো। আর আমি প্রত্যেক বছরে এই আমি উদ্ধার কার্য চলাই আছো। এবারও প্রয়োজন সাপেক্ষে যত যে যাব লাগে আমি উদ্ধার কার্য চলাই যাবলে আমি সম্পূর্ণ সাজু আছো। কালাপাহাড়ের টিবি হাসপাতাল করোনা আক্রান্তরে হাউসফুল হয়ে পড়েছে। কালাপাহাড়ের টিবি হাসপাতালত চিকিৎসাধীন হয়ে আছে 121 করোনা আক্রান্ত রোগী। MMCHর পিছত রোগীর বিছনা পূর্ণ হল কালাপাহাড়ের টিবি হাসপাতাল। এটার গুয়াহাটির করোনা আক্রান্তর নতুন ঠিকনা হবগ সোনাপুর সিভিল হাসপাতাল। হাউসফুল MMC হাসপাতাল, হাউসফুল যক্ষ্মা চিকিৎসালয়। মাত্র 5টা দিনতে করোনা রোগীরে পূর্ণ হল টিবি হাসপাতাল। রাজ্য দ্রুতগতিত বৃদ্ধি পাইছে করোনা আক্রান্তর সংখ্যা। সোমবারের দিন রাজ্য কোভিড-19 আক্রান্তর সংখ্যা বৃদ্ধি পাইছিল 150 মঙ্গলবারের দিন রাজ্য কোভিড-19 আক্রান্ত চিনাক্ত হল 136 জন। কিন্তু মাত্র 5 ঘণ্টার ভিতর গুয়াহাটির আক্রান্ত রোগীর সংখ্যা হল 22, যার ফলত গুয়াহাটির মহেন্দ্র মোহন চিকিৎসালয়ের পিছত 119 করোনা রোগীরে সম্পূর্ণ হল কালাপাহাড়ের যক্ষ্মা চিকিৎসালয়। MMCHর পিছত করোনা রোগীরে পূর্ণ হল রাজ্যিক যক্ষ্মা চিকিৎসালয়। আর এটার করোনা রোগীর নতুন ঠিকনা হব সোনাপুর রাজ্যিক চিকিৎসালয়। হয়, এটার গুয়াহাটির করোনা আক্রান্ত রোগীর নতুন ঠিকনা হব সোনাপুর রাজ্যিক চিকিৎসালয়। চিকিৎসালয়খনত আছে 121 বিছনা। আনহাতে বর্তমান অবস্থাত MMCHত চিকিৎসাধীন হয়ে আছে 120 জন রোগী। আরম্ভণিরপর MMCHত কোভিড-19 আক্রান্ত হয়ে চিকিৎসাধীন হয়েছিল 143, তার চিকিৎসালয়ের যাবলে দিয়া হয়েছে 23 রোগী। আমার ওসর এটা 119 জন আছে। আমার 23টা ডিসচার্জ দিয়েছে, টোটাল এডমিটেড পেশেন্টস 142। এই আজিকালির ভিতর আরো চাও রিপোর্টস কারণে রয়েছো, যদি রিপোর্টস ভালে ভালে আহে নেগেটিভ আহে তেতিয়া 28 বা 30 জনলকে আমি ছুটি দিম, 28 জন মান দিম। তো আমি চেষ্টা করে আছো যিমান পারো ইমান। আজি এটা 8-day স্যাম্পল আহিব, তারপর কাইলে আরো একটা ব্যাচর আহিব, তারপর 2 দিন পিছত আরো একটা ব্যাচর আহিব। তো সেইটো করলে আমি মোস্ট প্রবলি 80-90% আমার পেশেন্টস আমি চেষ্টা করিম। একেদরে গুয়াহাটী চিকিৎসা মহাবিদ্যালয়ত বর্তমান আছে 21 কোভিড-19 আক্রান্ত। চিকিৎসালয়খনের পর সুস্থ হয়ে যাবলে দিয়া হয়েছে 9 রোগী। ক্যামেরা পার্সন অঞ্জন ডেকার সহিতে হিরকজ্যোতি মালাকার, নিউজ 18 অসম নর্থ ইস্ট। পরবর্তী খবরলৈ আগবাঢ়িছো। ভূটানলৈ আহিবলগীয়া আন্তঃৰাষ্ট্ৰীয় বিমানৰ যাত্ৰীসকলক সোৱাব টেষ্ট নকৰে গুৱাহাটীত। বৰঝাৰ বিমানবন্দৰৰ পৰা পোনে পোনে পঠাই দিব ভূটানৰ বিমান যাত্ৰীসকলক, তেওঁলোক ভূটানৰ বিভিন্ন স্থানলৈ কেনেকৈ যাব, এই মন্তব্য কৰিছে বিমানবন্দৰৰ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ভূটানলৈ আহিবলগীয়া আন্তঃৰাষ্ট্ৰীয় বিমান যাত্ৰীসকলৰ সোৱাব টেষ্ট নকৰে গুৱাহাটীত। সেই সোৱাব টেষ্ট গুৱাহাটী মহানগৰীত কৰা নহয়, বৰঝাৰ বিমানবন্দৰৰ পৰা পোনে পোনে তেওঁলোকক পঠাই দিব ভূটানৰ বিমান যাত্ৰীসকলক, অৰ্থাৎ ভূটানৰ বিভিন্ন স্থানলৈ। এই মন্তব্য কৰিছে বিমানবন্দৰত উপস্থিত হৈ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ভূটানৰ পৰা ইণ্টাৰনেশ্যনেল ফ্লাইট ভূটানৰ ফ্লাইটখন আহিব, কিন্তু তেওঁলোকে ইয়াত নামি পোনে পোনে ভূটানলৈকে গুচি যাব। আমি তেওঁলোকক কোৱাৰেণ্টাইন বা সোৱাব আমি নলওঁ। বোকাঘাটৰ 2 নম্বৰ ৱাৰ্ডৰ একাংশ অঞ্চল কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে। JDSG কলেজৰ কোৱাৰেণ্টাইনত এজন রোগী করোনা ভাইরাসত আক্রান্ত হওয়ার পিছতে লওয়া হয়েছে এই সিদ্ধান্ত। করোনাত আক্রান্ত লোকজন হয়েছে পাপু শইকীয়া, বিহারের উভতি আহিছিল লোকজন। আর পাপু শইকীয়া আক্রান্ত হওয়ার পিছতে বোকাঘাটের 2 নম্বর ওয়ার্ডের কিছু অঞ্চল কন্টেইনমেন্ট জোন হিসাবে ঘোষণা করা হয়েছে। বিশেষ
JDST কলেজৰ কোৱাৰেণ্টাইনত এজন ৰোগী কৰোনা ভাইৰাছত আক্ৰান্ত বুলি পজিটিভ বুলি ধৰা পৰিলে আৰু তাৰ পিছতে কৰোনাত আক্ৰান্ত লোকজন পাপু খয়কিয়া ধৰা পৰাৰ পিছতে বিহাৰৰ পৰা উভতিছিল যিহেতু লোকজন সেই ঠাইডোখৰ কিছু কিছু অঞ্চল কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে। খাৰুপেটিয়ার আৰিমাৰিত কণ্টেইনমেণ্ট জ'ন আনহাতে আৰিমাৰিৰ 500 মিটাৰ অঞ্চল কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে। অঞ্চলটোৰ এজন যুৱক কোভিড-19 পজিটিভ হিচাপে ধৰা পৰিছে আৰু কলকাতাৰ পৰা 17 মে'ত আহি গুৱাহাটীত উপস্থিত হৈছিল। সেই যুৱকজন সৰুহজাই কোৱাৰেণ্টাইন চেণ্টাৰত আছিল। যুৱকজন সৰুহজাইৰ পৰা অহা 4 দিনৰ পিছত যুৱকজন কোভিড-19 পজিটিভ হিচাপে ধৰা পৰিছে। ইয়াৰ পিছতে অঞ্চলটোত হাহাকাৰ পৰিস্থিতিৰ উদ্ভৱ হৈছে। স্বাভাৱিকতে যুৱকজনক মঙলদৈ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। খাৰুপেটিয়াৰ আৰিমাৰি কণ্টেইনমেণ্ট জ'ন আৰিমাৰিৰ 500 মিটাৰ অঞ্চল কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে। অঞ্চলটোৰ এজন যুৱক কোভিড-19 পজিটিভ ধৰা পৰাৰ পিছতে কলকাতাৰ পৰা যিহেতু উভতিছিল 17 মে'ত, তাৰপিছত তেওঁ কোৱাৰেণ্টাইন চেণ্টাৰত আছিল সৰুহজাই, কিন্তু ঘৰলৈ উভতি যোৱাৰ পিছতে তেওঁৰ দেহত কোভিড-19 পজিটিভ হিচাপে ধৰা পৰে আৰু তাৰ পিছতে সেইডোখৰ ঠাই 500 মিটাৰ এলেকা আৰিমাৰিৰ কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে। আমিরুল ইসলাম পিতা বরদুল আলী 1 নং আরিমারি গাঁও খাৰুপেটিয়ার অন্তর্গত। আমার গুয়াহাটির যেটু সরুসজাই থাকা কোয়ারেন্টাইন মানে চেক আপ সেন্টার আছে তাতর সব লওয়ার পিছতে পলাই আহিছে আর একচুয়ালি অরিজিনাল কলিকাতার পৰা আহিছিলে আর আর 4-5 জন মানুষ একেলগে আহি দৰং জিলাত সোমাই আছিলে। কিন্তু শেহতীয়াভাবে আমার মাননীয় রাজ্যিক স্বাস্থ্যমন্ত্রী যেটা আমার যাওয়া রাতে জানালে যে এই মানুষজন পজিটিভ, তেতিয়াই আমি সদল বলে আমার স্বাস্থ্যকর্মী সহ আরক্ষী সহ গিয়ে পেলে আমি ঘর পাও আর মানে নিজে ফোন করার পিছত ট্রেস করে পেলে ইতিমধ্যে আমি লই আনি আমার সিভিল হসপিটালত ভর্তি করাইছো আর পরিয়ালবর্গর যিকজন ডাইরেক্ট কন্টেক্ট আছে ইয়াত আমি ভর্তি করাইছো আর যে 1 নং আরিমারি গাঁও এই গাঁওখন আমি কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা করেছো আর এজন বন্ধুয়ে ওসর এখন গাঁর বাইকত উঠাই আনিছিলে। আমার মানুষ ইতিমধ্যে সেই গাঁওখন গৈছে। ভূগর্ভৰ পৰা নিৰ্গত গেছে তিনিচুকীয়া নমাইছে আতংক। অইল ইণ্ডিয়া লিমিটেডে খনন কাৰ্য চলোৱাৰ সময়তে নিৰ্গত হয় গেছ আৰু বিপদৰ আশংকাত ঘৰ এৰি পলায়ন কৰিছে বাগজান গাঁওবাসীয়ে। গেছ বিস্ফোরণ তিনিচুকীয়ার বাগজান গাঁৱত হাহাকার। বাগজানের অইল কেম্পর পৰা গেছ নির্গত হৈ চানি ধৰিছে সমগ্র অঞ্চলটো। গেছ বিস্ফোরণ ঘটা দেখিয়েই ঘটনাস্থলীর পৰা পলায়ন করে অইল কেম্পর বিষয়া কর্মচারীয়ে। ভয়ঙ্কর দুর্ঘটনার আশঙ্কাত ঘর এৰি পলাইছে বাগজান গাঁৱৰ বহু লোকে। অইল ইণ্ডিয়া লিমিটেডে খনন কাৰ্য চলাই থকা অৱস্থাতে গেছ নিৰ্গত হৈ সংঘটিত হয় গেছ বিস্ফোৰণ আৰু এই গেছ বিস্ফোৰণত ত্ৰাসিত হৈ পৰিছে সমগ্ৰ অঞ্চলটো। অহৰহ নিৰ্গমন ঘটা গেছ নিয়ন্ত্ৰণ কৰিবলৈ ঘটনাস্থলীত উপস্থিত হৈছে অগ্নি নিৰ্বাপক বাহিনী। অঞ্চলটোত হ'ব পৰা দুৰ্ঘটনাৰ পৰা ৰক্ষা পৰিবলৈ চেষ্টা চলাই আছে অগ্নি নিৰ্বাপক বাহিনীয়ে, কিন্তু সক্ষম হোৱা নাই পুৱাৰে পৰা হোৱা গেছ নিৰ্গমন ৰোধ কৰাত। একে সময়তে দুৰ্ঘটনাৰ আশংকাত স্থানীয় লোকৰ মাজত সৃষ্টি হৈছে উত্তেজনাময় পৰিস্থিতি। পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ বাগজানত জিলা প্ৰশাসনে মোতায়েন কৰিছে আৰক্ষীৰ লোককো। বাগজানত যি অইল ফাটৰ পাইপলাইন বহুৱা আছে, এই অইল ফাটত আজি এক ভয়ংকৰ বিস্ফোৰণ সংঘটিত হৈছে। ৰাতিপুৱা 10 মান বজাত ভাত খাব বহিছিলোঁ, ভাত খাব বহুতে কিবা এটা আৱাজ শুনিলোঁ, শুনি বাহিৰত ওলাই চাইছোঁ, এনেকুৱা গেছটো দেখিলোঁ। এতিয়া গেছ নিৰ্গমনৰ ঘটনাই উত্তেজনাৰ সৃষ্টি কৰিছে সমগ্ৰ অঞ্চলটোতে। তিনিচুকীয়াৰ পৰা উপাসনা গোস্বামী, News18, অসম নৰ্থ ইষ্ট। বান পরিস্থিতিক লৈ রাজ্য সরকারের বৈঠক ইতিমধ্যে সমাপ্ত হয়েছে। খানাপাড়া স্টাফ কলেজত অনুষ্ঠিত হয়েছিল বৈঠকখন। মুখ্যমন্ত্রীর উপস্থিতিত বান পরিস্থিতিক লৈ বিস্তারিতভাবে আলোচনা করা হয়েছে। আমি খন্তেক সময় পিছতে কি কি আলোচনা হয়েছে সেই বিষয়ে পোনপটীয়া সম্প্রচারলৈ লৈ যাম আপোনালোকক। কিন্তু বান পরিস্থিতিক লৈ মূলত রাজ্য সরকারের এই গুরুত্বপূর্ণ বৈঠকখন ইতিমধ্যে মাত্র কিছু সময় পূর্বে
সমাপ্ত হৈছে খানাপাৰা ষ্টাফ কলেজত অনুষ্ঠিত বৈঠক। ডক্টর নার্সিং স্টাফ থাকে আর যা আশা কর্মী যাতে কেয়ার করে এই যাতে কোনো মানুষের অসুবিধা নহয় সেই চাবলে কোয়া হয়েছে। থ্যাংক ইউ। রাজ্যের থলুয়া উদ্যোগীল আশার বতরা কহিয়ে আনিছে ধেমাজির পাঁচজনকৈ যুবকে। লকডাউনের মাজতে ধেমাজিত গড় উঠিল এলইডি বাল্ব প্রস্তুত করা উদ্যোগ। চারিজন যুবকক লগত লৈ থলুয়া এলইডি বাল্ব প্রস্তুত করা উদ্যোগটি গড় দিছে দীপেন টাইডে। লকডাউনের মাজতে এক আশার বতরা, গ্রাম্য অর্থনীতি সবল করার প্রয়াসে ধেমাজির মাছখোয়া জুরকটাত লকডাউনের সময় গড় লৈ উঠিল এলইডি বাল্ব প্রস্তুত করা উদ্যোগ। বহুজাতিক কোম্পানির দরে 18 মাহৰ গ্যারেন্টিযুক্ত এলইডি বাল্ব প্রস্তুত করার বাবে দীপেন টাইড নামৰ যুবকজনে আন চারিজন যুবকর লগত লগ হয়ে গড়ি তুলিলে বাল্ব প্রস্তুত করা উদ্যোগটি। বহিরাজ্যের পর প্রয়োজনীয় সামগ্রী আনি ঘরতে গড়ি তোলা এলইডি বাল্বর এই সর উদ্যোগটি এটা রাজ্যের বিভিন্ন ঠাইরপর অর্ডার আহা আরম্ভ হয়েছে। এলইডি বাল্ব প্রডাকশন করো মার্কেটর অন্য ব্র্যান্ডর নিচিনা করে আমি এই এলইডি বাল্বটুক ওয়ারেন্টি বা গ্যারান্টি সহকারে আমি বিক্রি করব পো 18 মাহ গ্যারান্টিযুক্ত বাল্বটুক প্রডাকশন করবলে আমি র মেটেরিয়েলসবিল বাহিরেরপর আনবলগা হয়। লকডাউনত কর্মহীন হয়ে পড়া যুবসকল সংকটের সম্মুখীন হওয়ার সময় দীপেন টাইডের এই পদক্ষেপ নিঃসন্দেহে প্রশংসনীয়। ধেমাজিৰ পৰা মন বিকাশ বুঢ়াগোহাঁই, নিউজ 18, অসম নর্থ ইষ্ট। হোজাই মৰাঝাৰত স্বয়ম্ভু সাংবাদিকক গ্রেপ্তার করা হয়েছে। ধন দাবি করে আরক্ষীর জালত পড়েছে স্বয়ম্ভু সাংবাদিক হাসিবুদ্দিন তালুকদার। দীর্ঘদিন ধরে বিভিন্নজনের পর ধন দাবি করে আহিছিল স্বয়ম্ভু এইজন সাংবাদিকে। ফেসবুক সাংবাদিক, অসমলোকৰ ফেসবুক সাংবাদিক প্রশ্ন নকৰিব ফেসবুকৰ স্বত্বাধিকারী জোকাৰ বাগে সাংবাদিক নিযুক্তি দিলে নেকি? আগ এইজনা স্বয়ম্ভু সাংবাদিকে ফেসবুকত খুলে বিভিন্ন নিউজ চ্যানেলৰ নামত ফেসবুক পেজ আর বিভিন্ন ভিডিও বনায় ধনী মানুহ করে ব্ল্যাকমেলিং। ইজি মানি কালেকশনত নমা এই লুঙিধারী স্বয়ম্ভু সাংবাদিক পিছে এইবার আরক্ষীর জাল। হোজাইৰ মৰাঝাৰ আৰক্ষী অভিযান চলাই সোমবাৰে গ্ৰেপ্তাৰ কৰিলে এই স্বয়ম্ভু সাংবাদিক হাসিবুদ্দিন তালুকদাৰক। একাংশ সাংগোপাংগক লৈ অবৈধ কাঠফলা মিল, চোৰাং গৰু বেপাৰী আদিৰ পৰা ধন সংগ্ৰহ কৰাৰ অভিযোগ উত্থাপন হৈছে এই হাসিবুদ্দিনৰ বিৰুদ্ধে। দবকাৰ পৰা আব্দুল হাকিম, নিউজ 18, অসম নৰ্থ ইষ্ট। মোৰ মাক সহায় কৰক, নেপালত আবদ্ধ অসমৰ এগৰাকী যুৱতীৰ কাটৰ আহ্বান। কিন্তু কিহৰ বাবে ৰাইজৰ সহায় আহ্বান জনালে অসমৰ এই যুৱতীগৰাকীয়ে? পাৰে মোক হেল্প কৰি দিয়ক, মই এতিয়া ঘৰ যাব নোৱাৰিছোঁ, ঘৰ যাব নোৱাৰিছোঁ, এতিয়া মাক ঠিক কৰিব নোৱাৰিছোঁ, মোক সহায় কৰক, মোৰ মাক সহায় কৰক, এগৰাকী যুৱতীৰ কাটৰ অনুৰোধ। লকডাউনৰ আগতে মাক লৈ নেপালত আহিছিলোঁ চকু দেখাবলৈ, এতিয়া চকু দেখাওঁতে মোৰ চকুত দেখুওৱা হ'ল, বাট মাৰ এটা বেমাৰ হৈ গ'ল। লকডাউনৰ পূৰ্বে চকু চিকিৎসাৰ বাবে নেপাললৈ গৈছিল তিনিচুকীয়া জিলাৰ ফিলোবাৰীৰ অম্বিকা দেৱী নামৰ এগৰাকী মহিলা। লগত গৈছিল মহিলাগৰাকীৰ কন্যা সংগীতা ছেত্ৰীও। কিন্তু লকডাউনৰ বাবে তাতে আবদ্ধ হৈ পৰিল মাতৃকন্যা। ইয়াৰ মাজতে পেটৰ এক জটিল ৰোগত আক্ৰান্ত হৈ পৰিল অম্বিকা দেৱী নামৰ মহিলাগৰাকী। চিকিৎসকে মহিলাগৰাকীৰ কন্যা সংগীতা ছেত্ৰীক জনোৱা মতে পেটৰ ভিতৰ স্টোন হৈ ফাটি যোৱা বুলি জনোৱাৰ লগতে চিকিৎসাৰ বাবে প্ৰায় 3 লক্ষাধিক টকাৰ প্ৰয়োজন হ'ব বুলিও জনাইছে, যাৰ বাবে এতিয়া দৰিদ্ৰ পৰিয়ালটো নিৰুপায় হৈ পৰিছে।
দৈত্য পৰিয়ালটোৰ লগত অটল অমৃত আঁচনিৰ কাৰ্ড আছে যদিও সেই কাৰ্ড নেপালৰ চিকিৎসালয়ত গ্ৰহণযোগ্য নহয়। দুৰ্ভগীয়া মহিলাগৰাকীৰ চিকিৎসাৰ ব্যৱস্থা কৰি দিবলৈ চৰকাৰক কাটাৰ আহ্বান জনাইছে মহিলাগৰাকীৰ কন্যা সংগীতা ছেত্ৰীৰ লগতে আত্মীয়ই। মাৰ এটা বেমাৰ হৈ গ'ল, পৃথকস্থলীত ষ্টন হ'ল, তাৰ বাবে এতিয়া মাক হস্পিটেলতে ৰখা হৈছে। বহুত ডাঙৰ ষ্টনটো ডাঙৰ হোৱাৰ পিছতে ফুটি গৈছে আৰু নলাত য'তে ত'তে হৈ গৈছে। এতিয়া সেইটো অপাৰেশ্যন কৰিবলৈ মোক প্ৰায় 3,00,000 টকা লাগে। ঘৰ যাবও নোৱাৰিছোঁ, এতিয়া মাক ঠিক কৰিবও নোৱাৰিছোঁ। যদি কোনোবাই পাৰে হেল্প কৰি দিয়ক, এয়া মোৰ মা। ডিগবৈৰ পৰা ৰীণা কাকতি গগৈ, নিউজ 18 অসম নৰ্থ ইষ্ট। ব্ৰেকিং নিউজ, ৰাজ্যৰ পুনৰ 60 জন লোক কৰোণা ভাইৰাছত আক্ৰান্ত হৈছে। কৰোণাত আক্ৰান্ত হৈছে কামৰূপ মহানগৰৰ 41 জনকৈ লোক। হোজাইৰ 9 জন লোক আক্ৰান্ত হৈছে কোভিড 19ত। মৰিগাঁৱৰ 5 জন লোক আক্ৰান্ত হৈছে কৰোণা ভাইৰাছত। আৰু ইফালে কৰোণাত লগতে আক্ৰান্ত হৈছে দৰঙৰো 4 জনকৈ লোক। কোভিড 19ত আক্ৰান্ত হৈছে কামৰূপৰ 1 জন। ৰাজ্যত ইয়াৰে সৈতে আক্ৰান্তৰ সংখ্যা হ'লগৈ 776 জন। 776লৈ বৃদ্ধি পালে ইয়াৰে সৈতে কোভিড 19ত আক্ৰান্তৰ সংখ্যাই আজিৰ দিনটোত কৰোণা ভাইৰাছত আক্ৰান্ত হৈছে 92 জন। ৰাজ্যত পুনৰ 60 জনকৈ লোক কোভিড পজিটিভ হিচাপে ধৰা পৰিছে। পুনৰ গৈ 60 জনকৈ লোক কৰোণা ভাইৰাছত আক্ৰান্ত হৈছে, কোভিড 19ত আক্ৰান্ত হৈছে। আৰু ইয়াৰে ভিতৰত কৰোণাত আক্ৰান্ত হোৱা লোকসকলৰ ভিতৰত কামৰূপ মহানগৰৰ 41 জন লোক আছে, হোজাইৰ 9 জন লোক কোভিড 19ত আক্ৰান্ত হৈছে, মৰিগাঁৱৰ 5 জন লোক আক্ৰান্ত হৈছে, কৰোণাত আক্ৰান্ত হৈছে দৰঙৰ 4 জন লোক আৰু লগতে কামৰূপৰ 1 জন। ৰাজ্যত কৰোণা আক্ৰান্তৰ সংখ্যা 776জনলৈ বৃদ্ধি হৈছে ইয়াৰে সৈতে। স্বাগতম জনাইছো। এগৰাকী ব্যৱসায়ীৰ মহানুভৱতা। কামৰূপৰ 1,000 লোকক কোৱাৰেণ্টাইন কৰাৰ ব্যৱস্থা কৰি দিলে এগৰাকী ব্যৱসায়ীয়ে। অসম আৰোগ্য নিধিলৈও ব্যৱসায়ীগৰাকীয়ে প্ৰদান কৰিলে 5,00,000 টকা। লগতে ব্যৱসায়ীগৰাকীৰ ঘোষণা, চিকিৎসালয় নিৰ্মাণৰ বাবে দান কৰিব 10 বিঘা ভূমি। এগৰাকী ব্যৱসায়ীৰ মহানুভৱতা। কামৰূপৰ 1,000 লোকক কোৱাৰেণ্টাইন কৰাৰ ব্যৱস্থা কৰি দিলে এগৰাকী ব্যৱসায়ীয়ে। অসম আৰোগ্য নিধিলৈও ব্যৱসায়ীগৰাকীয়ে প্ৰদান কৰিলে 5,00,000 টকা। লগতে ব্যৱসায়ীগৰাকীয়ে ঘোষণা কৰিলে চিকিৎসালয় নিৰ্মাণৰ বাবে 10 বিঘা ভূমি প্ৰদান কৰাৰ কথা। বাইহাটা চাৰিআলিৰ এই ব্যৱসায়ীগৰাকীৰ নাম কনক ডেকা। বহিৰাজ্যৰ পৰা উভতি অহা লোকসকলক কোৱাৰেণ্টাইন কেন্দ্ৰ নিৰ্মাণ কৰাৰ ক্ষেত্ৰত কামৰূপ জিলা প্ৰশাসনক সকাহ দিবলৈ আগবাঢ়ি আহিছে কামৰূপ জিলাৰ বিশিষ্ট ব্যৱসায়ীগৰাকী। ব্যৱসায়ী কনক ডেকাই কমলপুৰ সমষ্টিৰ ভাহাকাজানত থকা 5,000 বৰ্গফুটৰ এটি ব্যৱসায়িক প্ৰতিষ্ঠান কোৱাৰেণ্টাইন কেন্দ্ৰ গঢ়ি তোলাৰ বাবে কামৰূপ জিলা প্ৰশাসনক প্ৰদান কৰিছে। ইতিমধ্যে জিলা প্ৰশাসনে ব্যৱসায়িক প্ৰতিষ্ঠানটোত প্ৰায় 1,000 লোকক সুন্দৰভাৱে থাকিব পৰাকৈ বিছনা আৰু শৌচালয় নিৰ্মাণ কৰিছে। কোৱাৰেণ্টাইন চেণ্টাৰৰ কাৰণে মোৰ এটা চাংচাৰীস্থিত নিজৰ ফেক্টৰী প্ৰিমাইচিছ আছিল, সেইটো মই গভৰ্মেণ্টক 3-4 মাহৰ কাৰণে ফ্ৰীলি প্ৰভাইড কৰিছোঁ। আৰু তাৰ উপৰিও চৰকাৰে যদি কোভিড হস্পিটেলৰ কাৰণে কিবা আৰ্জেঞ্চি থাকে জেগা হিচাপে মই 10 বিঘা মাটি দিম বুলি অলৰেডি ডিষ্ট্ৰিক্ট প্ৰশাসনক মই কৈ দিছোঁ। কোৱাৰেণ্টাইন চেণ্টাৰটো কিমান বহল? সেইটো এপ্ৰক্সিমেটলি চাইজৰ ফালৰ পৰা মই ক'ব নোৱাৰিম, তাত কিন্তু 1,000মান মানুহ মোটামুটি থাকিব পাৰিব আমাৰ হিচাপত। ইয়াৰ লগতে ব্যৱসায়ীগৰাকীয়ে অসম চৰকাৰৰ আৰোগ্য নিধিলৈ প্ৰদান কৰিছে 5,00,000 টকা। কৰোণা চিকিৎসালয় নিৰ্মাণৰ বাবে প্ৰয়োজন হ'লে 10 বিঘা ভূমি চৰকাৰলৈ প্ৰদান কৰিব বুলিও ব্যৱসায়ীগৰাকীয়ে সংবাদ মাধ্যমৰ আগত সদৰি কৰে। মই মোৰ সামৰ্থ অনুযায়ী চৰকাৰক আৰোগ্য নিধিৰ 5,00,000 দিছিলোঁ। তাৰ বাদেও মই 10 বিঘা মাটি গভৰ্মেণ্টক কৈছোঁ যে যদি হস্পিটেল বনায় আপোনালোকক মই দিবলৈ ৰেডি আছোঁ। বাইহাটাৰ পৰা শ্ৰীমন্ত দাস, নিউজ 18 অসম নৰ্থ ইষ্ট। ৰাজ্যৰ লগতে মহানগৰীৰ কেইবাখনো হাস্পতালক ঘোষণা কৰা হৈছে কোভিড চিকিৎসালয় হিচাপে। কৰোণা ৰোগীৰ চিকিৎসাৰ বাবে জালুকবাৰীস্থিত আয়ুৰ্বেদিক মহাবিদ্যালয় সাজু কৰি তোলা হৈছে। ইতিমধ্যে মহাবিদ্যালয়খনৰ চিকিৎসালয়ৰ পুনৰ নিৰ্মাণৰ কাম অব্যাহত আছে যদিও 1 জুনৰ ভিতৰত সম্পূৰ্ণ হৈ উঠিব। মহাবিদ্যালয়খনত প্ৰায় 100জন কোভিড 19 ৰোগীক চিকিৎসা প্ৰদান কৰা হ'ব। বুধবাৰে মহাবিদ্যালয়খন পৰিদৰ্শন কৰে পশ্চিম গুৱাহাটী সমষ্টিৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই।
করোনা ভাইরাসের বিরুদ্ধে যুঁজ দিয়ার মাজতে মার্গারেটার এগারী চিকিৎসকে মুক্তি করলে একটা গীত মার্গারেটার বিশিষ্ট চিকিৎসক ডক্টর মনোজ কুমার গগৈর কণ্ঠত মুক্তি পালে এখন রূপালী নদী গীতর কথা ডক্টর রঞ্জিত দত্তর তুমি যে হরগর এখন রূপালী নদী রেব রেব মলয়াত পরাঞ্জুরাই দিয়া মরত সপোন হাঁহি ঋণি ঋণি ভাহি অহা তুমি দূর তর কলি জিলমিল জো না সপোন নিগরি হরা গোলাপর কুমল পাহি সপোন নিগরি হরা গোলাপর কুমল পাহি প্রকৃতির সৌন্দর্য উপভোগ করে লকডাউনকো বাধা দিব পৰা নাই লকডাউনেও একাংশ লোকক তলাবন্ধর মাজতো ঘরের উলাই আহি জলপ্রপাত জলকেলি করেছে যুবক যুবতীয় কিন্তু কর এই দৃশ্য জলপ্রপাত বিনন্দিয়া প্রকৃতি উত্তর গুয়াহাটির দীর্ঘেশ্বরী মন্দিরের সমীপতে আছে প্রকৃতির এই বিনন্দিয়া রূপ লকডাউনের সীমাবদ্ধতায়ও স্থানীয় লোকক বান্ধি রাখিব পৰা নাই অপর প্রকৃতির সৌন্দর্য উপভোগ করা উত্তর গুয়াহাটির বরপাকা হঠাৎ আবির্ভাব হল এই জলপ্রপাতর জলপ্রপাতক লৈ সকলের মাজত কৌতূহল আর কৌতূহল দবাব নারি বহুজনে আহিছে প্রকৃতির সৌন্দর্য উপভোগ করবলৈ
মনৰ আনন্দতে জলকেলি কৰিছে বহুজনে। পরিবেশটা খুবই ধুনিয়া আর ভবাই নাছিল যে আমার ওসর ইমান ধুনিয়া মানে জায়গা আছে আর মানে ভবাই নাছিল খুবই ভাল লাগা পরিবেশ আমার লোকাল এরিয়াতে এনেকুয়া পরিবেশ আর ঠিকই আছে ভাল বহুত ভাল লাগিছে আমার এনেকুয়া আমি আগতে শিলংত গৈছিলো এটু বন্ধ আমি ওসরতে পাইছো এতিয়া তো বহুত ভাল লাগিছে। গ্রীষ্মর দিনত জলপ্রপাতর শীতল আমেজ লবর বাবেই বহুতেই রওনা হয় সুপুরে রাজ্য মেঘালয়লৈ। কিন্তু এইবার লকডাউনে বন্দী করে রাখিছে সকলকে। তেনে সময়তে উত্তর গুয়াহাটীত আবির্ভাব হয়েছে এটা নতুন জলপ্রপাতর। কোনোমতেই কম নহয় এই জলপ্রপাতর সৌন্দর্য। এইবার আর জলপ্রপাতর সৌন্দর্য উপভোগ করবলৈ মেঘালয়লৈ যাব নালাগে। উত্তর গুয়াহাটীর দীর্ঘেশ্বরী দেওয়ালর সমীপতে আপুনিও উপভোগ করিব পারিব জলপ্রপাতর সৌন্দর্য। উত্তর গুয়াহাটির পর রন্তু বৈশ্য, নিউজ 18, অসম, নর্থ ইস্ট। লকডাউনত আন এগৰাকী শিল্পীৰ ব্যতিক্ৰমী শিল্পকৰ্ম। কৰোণাৰ বিৰুদ্ধে দিন ৰাতিৰে একাকাৰ কৰা মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কৃতজ্ঞতা জ্ঞাপন কৰি চক পেঞ্চিলত খোদিত কৰিলে মন্ত্ৰী হিমন্তৰ প্ৰতিচ্ছবি। মন্ত্ৰী হিমন্তৰ লগতে আঁকিলে শংকৰ গুৰুজনা কবি গুৰুৰ প্ৰতিচ্ছবিও। লকডাউনৰ সময়ছোৱাত এগৰাকী নীৰৱ শিল্পী তথা টেট শিক্ষক ৰঞ্জন শইকীয়াৰ ব্যতিক্ৰমী শিল্পকৰ্ম। লকডাউনৰ বাবে গৃহতে আবদ্ধ থকা বলুকা শিল্পী তথা টেট শিক্ষক ৰঞ্জন শইকীয়াৰ নীলক শিল্পকৰ্মই সকলোকে মোহিত কৰিব। শিল্পীজনে এইবাৰ চক পেঞ্চিলত খোদিত কৰিলে কৰোণা যোদ্ধা মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিচ্ছবি। কৰোণা মহামাৰীৰ বিৰুদ্ধে দিন ৰাতি একাকাৰ কৰি ইমূৰৰ পৰা সিমূৰলৈ ঘূৰি ফুৰা ৰাইজৰ সেৱা কৰা মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক কৃতজ্ঞতা জনাই শিল্পী ৰঞ্জনে চক পেঞ্চিলত মন্ত্ৰী হিমন্তৰ প্ৰতিচ্ছবি খোদিত কৰিলে। চক পেঞ্চিলত আজি প্ৰায় 2013-14 চনৰ পৰাই মই কাম কৰি আছোঁ, চকমাটিৰ ভাস্কৰ্য তৈয়াৰ কৰি আহিছোঁ। তাৰ ভিতৰত এতিয়া বৰ্তমান মোৰ প্ৰায় 150 মজুত আছে, মই মানে এক্সিবিশ্যন কৰিব পৰাকৈ। শেহতীয়াকৈ মাননীয় স্বাস্থ্যমন্ত্ৰীগৰাকীৰ এটা ভাস্কৰ্য নিৰ্মাণ কৰিছিলোঁ। আচলতে তেখেতক শ্ৰদ্ধা জনাবৰ কাৰণে ভাৰতৰ আৰু অসমৰ বিশিষ্ট যিসকল ব্যক্তি আছে, নমস্য যিসকল ব্যক্তি আছে, তেওঁলোকৰো মই ইয়াত ভাস্কৰ্য খোদিত কৰিছোঁ। কেৱল ইমানেই নহয়, লকডাউনৰ প্ৰতীকী তলাচাবিও এডাল চক পেঞ্চিলতে খোদিত কৰিলে শিল্পীগৰাকীয়ে। ইয়াৰ উপৰি তেওঁ চক পেঞ্চিলতে খোদিত কৰিলে মহাপুৰুষ শংকৰদেৱ, কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰ আদিকে ধৰি বহু মহান ব্যক্তিৰ প্ৰতিচ্ছবি। ঢেকিয়াজুলিৰ পৰা হৰেণ ভূমিজ, নিউজ 18, অসম, নৰ্থ ইষ্ট। ব্রেকিং নিউজ। উত্তর গুয়াহাটির ভয়াবহ ভূমিস্খলনের ঘটনা। অশোকান্ত দেওয়ালের মূল পথতে হয়েছে ভূমিস্খলন। পথটো বিপদজনক হয়ে পড়েছে এতিয়া যাতায়াত ব্যবস্থা। ভূমিস্খলনত উভালি পড়েছে গছ, বাগৰি পড়েছে বিদ্যুতের খুঁটা আর অঞ্চলটো স্বাভাবিকতেই তারপরে ব্যাহত হয়ে পড়েছে বিদ্যুৎ সেবা। মাজগাঁওতো জাকাই প্রকল্পের মাটি খহি ব্যাহত হয়ে পড়েছে যাতায়াত। জয়গুরুর 31 নম্বর রাষ্ট্রীয় ঘাইপথের দাঁতিটো বাগৰি পড়েছে প্রকাণ্ড শিল আর গছ। ইফালে বতাহে উড়াই লৈ গৈছে জয়গুরু শিলা মহখুঁটি প্রাথমিক বিদ্যালয়ের তিন পাত। নেৰানেপেৰাকৈ হৈ থকা বৰষুণৰ ফলত ভয়াবহ হৈ পৰিছে ভূমিস্খলন। ইয়াৰে সৈতে সময় হ'ল এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ। ধন্যবাদ। বছৰৰ প্ৰথমটো বানতে কক বকাইছে।